নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে মোৰ এইটো ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি বহুত দিনা ভিডিঅ' বনাইছোঁ আজি মই তোমালোকৰ কাৰণে শিৱসাগৰ ডিষ্ট্ৰিকত হৈ যোৱা টেষ্ট পেপাৰৰ ছাইন্স ছাবজেক্টটোৰ কেনেকুৱা কুৱেশ্যন আহিছিলে সেইখিনি লৈ আহিছোঁ তোমালোকৰ লগত আজি ডিছকাছ কৰিম গতিকে তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা চাই লৈ অহা আজি কি কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে ছাইন্সৰ আৰু মই মেথছৰখিনিও তোমালোকক দি দিম তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা বাকী যদি তোমালোকক মেথছ ছাইন্সৰ উপৰিও গোটেইখন পেপাৰ তোমালোকক লাগে তেন্তে তোমালোকে মোক কমেণ্ট কৰিব পৰা মই গোটেইকেইখন তোমালোকৰ কাৰণে লৈ আহিম ছায়েন্স চাৰ্মিষ্ট্ৰিক কুৱেশ্যন চা প্ৰথম তোমালোকক সাতটা কুৱেশ্যন চাৰিটা অপশ্যন দিয়া আছে এই চাৰিটা ইয়াত শুদ্ধ অট্টৰটো বাচিবলৈ আহিছে গতিকে সাত নম্বৰত এনেকৈ আহিছে প্ৰথম কুৱেশ্যনটোত কি দিছে এটা আমাক সমীকৰণ দি দিছে সমীকৰণটো সংযোজন বিকিয়া নে বিযোজন বিকিয়া অপসাৰণ বিকিয়া নে ডি অপসাৰণ বিকিয়া সুধিছে গতিকে তোমালোকে সমীকৰণটো দেখিছা ইয়াত অপশ্যন চাৰিটা আছে মই ডাইৰেক্ট শুদ্ধ অ'টৰটো তোমালোকক কৈ দিছোঁ ইয়াৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন ডি ডি অপসাৰণ বিকিয়া ঠিক আছে শুদ্ধ এন্সাৰটো হ'ব অপশ্যন ডি তাৰপৰা দুই নম্বৰ কুৱেশ্যনটো চোৱা দুই নম্বৰ কুৱেশ্যনটোত আছে তলৰ কোনটো এটা উভধধৰ্মী অক্সাইড ইয়াত কোনটো উভধধৰ্মী অক্সাইড হ'ব তাত অপশ্যন চাৰিটা আছে চাৰিটা অপশ্যন তোমালোকে দেখিছা তাৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ব এ এল টু অ' টি অপশ্যন চি টো শুদ্ধ হ'ব ঠিক আছে তাৰপৰা তিনি নম্বৰ কুৱেশ্যনটো তোমালোকে দেখিছা তলৰ কোনো এটা সংপৃক্ত তলৰ কোনো এটা সংপৃক্ত কাৰ্বনযোগ্য চাৰিটা অপশ্যন দি থোৱা আছে তাৰ ভিতৰত কোনটো সংপৃক্ত কাৰ্বন যৌগ ইয়াত শুদ্ধ অপশ্যনটো হ'ব চি ফাইভ এইচ টুৱেল্ভ মানে অপশ্যন ডিটো শুদ্ধ হ'ব অপশ্যন ডি শুদ্ধ এন্সাৰ হ'ব ঠিক আছে তাৰপৰা চাৰি নম্বৰ কুৱেশ্যনটো চোৱা চাৰি নম্বৰ কুৱেশ্যনটো কি দিছে বৈদ্যুতিক সংকেত ৰাসায়নিক সংকেতলৈ ৰূপান্তৰিত হোৱা নিউৰনৰ অংশ কোনটো মানে নিউৰণৰ কোনটো অংশত বৈদ্যুতিক সংকেত ৰাসায়নিক সংকেতলৈ ৰূপান্তৰিত হয় অপশ্যন চাৰিটা দি থোৱা আছে তাৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ব একশ্যনৰ মূৰ অপশ্যন চিটো শুদ্ধ হ'ব ঠিক আছে তোমালোকে চিন দি যাবা তাৰ পাঁচ নম্বৰ কুৱেশ্যনটো চোৱা পাঁচ নম্বৰটো সুধিছে তলৰ কোনটো জীৱই ডি বিভাজনৰ দ্বাৰা প্ৰজনন কৰে ডি বিভাজনৰ দ্বাৰা প্ৰজনন কোনটো কৰে চাৰিটা অপশ্যন দি থোৱা আছে প্লাজম'ডিয়াম শৰপিল খেলাই লেইচমেনিয়া ইষ্ট তাৰ ভিতৰত শুদ্ধ এন্সাৰটো হ'ব অপশ্যন চি লেইচমেনিয়া অপশ্যন চিটো শুদ্ধ হ'ব ছয় নম্বৰটো চোৱা ব্যক্তি এগৰাকী চকুৰ দূৰবিন্দু চকুৰ পৰা ওৱান পইণ্ট ফাইভ মিটাৰ দূৰত অৱস্থিত ব্যক্তিগৰাকী দৃষ্টিৰ বিকাটো কি হ'ব তেতিয়াহ'লে মায়'পিয়া হ'বনে হাইপাৰ মেট্ৰ'পিয়া হ'বনে পেচ'বায়'পিয়া হ'বানে নে ইয়াৰ ওপৰে এটাও নহয় শুদ্ধ এন্সাৰটো কি হ'ব তেতিয়াহ'লে মায়'পিয়া অপশ্যন এটো শুদ্ধ হ'ব ঠিক আছে যিকেইটা শ্বৰ্ট কুৱেশ্যন আছে সেইকেইটা মই তোমালোকৰ উত্তৰটোক কৈ দিছোঁ বাকীখিনি মই কুৱেশ্যনখিনিয়ে কৈ যাম কেনেকুৱা কুৱেশ্যন আহিছে আৰু মই যি তোমালোকক বাচি দিছিলোঁ মই যে ইম্পৰ্টেণ্ট কুৱেশ্যন বাচি দিছোঁ ছাইন্সৰ গোটেইখিনি তাৰ পৰাই আহিছে তোমালোকে সেই ভিডিঅ'খিনি আকৌ এবাৰ চাবা যিখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন দিছোঁ সেইখিনি গোটেইখিনি চাবা তোমালোকৰ মেট্ৰিক পৰীক্ষাটো হাণ্ড্ৰেড পাৰ্চেণ্ট কমন তাৰপৰা পৰিবই তাৰপৰা সাত নম্বৰটো তেনেকৈ আমাক সুধিছে সাত নম্বৰ কুৱেশ্যনটো আমাক সুধিছে যে ৰোথ একে ৰাখি কোনো বৰ্তনী বিভৱভেদ যদি দুগুণ কৰি দিয়া হয় তেন্তে প্ৰৱাহৰ নতুনমান কি হ'ব তেতিয়াহ'লে প্ৰবাহৰ নতুনমান কি হ'ব তেতিয়াহ'লে গোটেই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ব বাঢ়ি যাব দুগুণ হ'ব অপশ্যন এটো শুদ্ধ হ'ব ঠিক আছে এতিয়া ছেকশ্যন বি যিখিনি কুৱেশ্যন আছে সেইখিনি মই কুৱেশ্যনখিনি তোমালোকক কৈ দিছোঁ এনচাৰখিনি মই তোমালোকক কৈ নাযাওঁ প্ৰথম আঠ নম্বৰ কুৱেশ্যনটো সুধিছে এটা তাপীয় বিয়োজন বিকিয়া উদাহৰণ দিবলৈ কৈছে এক নম্বৰৰ কাৰণে আহিছে তোমালোকে তাপীয় বিয়োজন বিকিয়া এটা উদাহৰণ চাব লাগিব মানুহৰ শৰীৰে কি পি এইচ পৰিসদ ভালদৰে কাম কৰে গতিকে মানুহৰ শৰীৰৰ পি এইচৰ পৰিষদটো তোমালোকে জানিব লাগিব ছেভেন পইণ্ট জিৰ' পৰা ছেভেন পইণ্ট এইট মই অ'টো কৈয়ে দিছোঁ গতিকে ছেভেন পইণ্ট জিৰ' পৰা ছেভেন পইণ্ট এইট হয় এনচাৰটো তাৰপৰা পটেছিয়াম আৰু ছ'ডিয়ামৰ দৰে ধাতুক কিয় কেৰাচিন তেলত ডুবাই ৰখা হয় এক নম্বৰৰ কাৰণে সুধিছে কেতিয়াবা এইটো কুৱেশ্যন তোমাৰ দুই নম্বৰৰ কাৰণেও সুধিব পাৰে গতিকে তোমালোকে চাই যাবা যিহেতু পটাছিয়াম আৰু ছ'ডিয়াম ধাতুক কেৰাচিন তিলত কিয় ডুবাই ৰখা হয় ইহঁতে অক্সিজেনৰ লগত ইমান প্ৰবল মানে প্ৰবল নহয় বিক্ৰিয়া কৰে যে ইহঁতি বায়ুমণ্ডলত অক্সিজেনৰ সংস্পৰ্শলৈ আহিলে জ্বলি উঠে গতিকে সেইকাৰণে দুৰ্ঘটনা ৰোধ কৰিবৰ কাৰণে কি কৰা হয় ছ'ডিয়াম আৰু পটাছিয়ামক কেৰাচিন তিলত ডুবাই ৰখা হয় তাৰপৰা কৰিছে লালতি এম আইলেজৰ কাৰ্য উল্লেখ কৰা লালতি এম আইলেজৰ কাৰ্যখিনি আমি গম পাওঁৱেই কি কৰে খাদ্য চেত্ৰসাৰ অংশক সৰল কৰালৈ বা সৰল শ্ৰেণীলৈ কি কৰে পৰিৱৰ্তন কৰে ঠিক আছে তাৰপৰা আমাক সুধিছে চাইক্ল' হেকশ্যনৰ গঠন দেখুৱাবলৈ কৈছে গতিকে তোমালোকে চাইক্ল' হেকশ্যনৰ গঠনটো চাবা ছিক্স ছিক্স এইচ টুৱেল্ভ যিটো গঠন আছে সেইটো তোমালোকে চাই ল'বা আঁকিব জানিব লাগিব তাৰপৰা বিকিয়া সমীকৰণ দেখুৱাই ছখনক কিয় এক তাপবৰ্জী বিকিয়া বুলি কোৱা হয় বুজাই লিখিবলৈ কৈছে ছখনক কিয় তাপবৰ্জ্য বিক্ৰিয়া বুলি কোৱা হয় ছখনক তাপবৰ্জী বিকিয়া বুলি এইকাৰণে কোৱা হয় এই প্ৰক্ৰিয়াত কি হয় অক্সিজেনৰ উপস্থিতিত কুশস্থ দ্ৰব্য জাৰণ ঘটি যথেষ্ট পৰিমাণে তাপ শক্তি উৎপন্ন হয় সেয়েহে আমি ছখনক তাপৰ বৰ্জী বিক্ৰিয়া বুলি কোৱা হয় আৰু তাৰ যিটো সমীকৰণ সেই সমীকৰণটো তোমালোকে মনত ৰাখি যাবা তাৰপৰা সুধিছে এচিড বা সাৰকৰ জলীয় দবৈ কিয় বিদ্যুৎ পৰিবহণ কৰে এচিড বা সাৰকৰ জলীয় দবয়ে কিয় বিদ্যুৎ পৰিবহণ কৰে ইহঁতৰ দবৈ এইচ প্লাছ আইনমুক্ত কৰিব পাৰে সেয়েহে কি হয় এইচ প্লাছ আনবোৰে কি কয় বিদ্যুৎ পৰিবহণ কৰে গতিকে মই উত্তৰখিনি শ্বৰ্টকৈ তোমালোকক কৈ গৈছোঁ তোমালোকে যিহেতু কৰাই থোৱা আছেই চাগে পৰীক্ষা ওচৰ পালেহিয়ে তোমালোকে মেইনলি কুৱেশ্যনখিনি চোৱা কেনেকুৱা কুৱেশ্যন পৰীক্ষাত আহিছে তাৰপৰা নেক্সট পোন্ধৰ নম্বৰ কুৱেশ্যনটো সুধিছে ধাতুৱে নাইট্ৰিক এচিডৰ লগত বিক্ৰিয়া কৰিলে কিয় হাইড্ৰজেন গেছ উদ্ভৱ নহয় দুই নম্বৰৰ কাৰণে সুধিছে তাৰপৰা ষোল্ল নম্বৰত আমাক কাৰণ দৰ্শুৱা বুলি কৈছে কাৰণ দৰ্শুৱাবলৈ কৈছে এলুমিনিয়াম এটা সক্ৰিয় ধাতু তথাপি ইয়াক ৰন্ধা পাত্ৰত কিয় আমি ব্যৱহাৰ কৰোঁ তাৰ কাৰণটো তোমালোকে দেখুৱাবা এনচাৰখিনি লাগে যদি কমেণ্ট কৰিবা মই এনচাৰখিনি তোমালোকক দি দিম হাইড্ৰ কাৰ্বনৰ যোগাত্মক বিক্ৰিয়া কি আৰু এটা উদাহৰণসে আমাক কি ক'বলৈ কৈছে বুজাই দিবলৈ কৈছে তাৰপৰা ওঠৰ নম্বৰতো সুধিছে আমাক ইথানেলক ইথানৈক এছিডলৈ ৰূপান্তৰ কৰাটো কিয় এটা জাৰণ বিকীয়া দুই নম্বৰৰ কাৰণে সুধিছে ঊনৈছ নম্বৰটো সুধিছে মেণ্ডেলিভৰ পৰ্যবৃত্ত তালিকা দুটা সফলতা লিখিবলৈ কৈছে সফলতা লিখিবলৈ তাৰপৰা কৈছে আমাৰ পাকশলিত হাইড্ৰক্লিক এচিডৰ দুটা কাৰ্য উল্লেখ কৰিবলৈ কৈছে একৈছ নম্বৰ প্ৰশ্নটো আছে প্ৰচ্ছেদন কি উদ্ভিদ দেহত পানী পৰিবহণত ই কেনেদৰে সহায় কৰে আমি এইটো চাব লাগিব তাৰপৰা বাইছ নম্বৰ প্ৰশ্নটো সুধিছে অনৈচ্বিক্ৰিয়া আৰু প্ৰতিক্ৰিয়াৰ মাজৰ পাৰ্থক্য সুধিছে গতিকে দুই নম্বৰ আছে তোমালোকে দুটা পাৰ্থক্য লিখিবই লাগিব তাত তেইছ নম্বৰ প্ৰশ্নটো সুধিছে চাইনেপছ কি আৰু দুটা নিৰণৰ মাজৰ চাইনেপছত কি ঘটে গতিকে দুটা নিয়নৰ মাজৰ সংযোগী পথকা আমি চাইনেপছ বুলি কোৱা হয় গতিকে সেইটো এক নম্বৰত তোমালোকে পাই যাবা আৰু দুটা নিয়নৰ মাজৰ চাইনেপছত কি ঘটে তোমালোকে এক নম্বৰ কাৰণে লিখি দিবা চৌবিছ নম্বৰটো সুধিছে পুনৰ পুনৰ জীৱন বা বিভংগনৰ দ্বাৰা বেছি জটিল জীৱসমূহে কিয় নতুন অপত্য জীৱৰ সৃষ্টি কৰিব নোৱাৰে চৌব্বিছ নম্বৰ কুৱেশ্যনটো পঁচিছ নম্বৰ কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন এটা সুধিছে মানুহৰ সন্তানৰ লিংগ কিদৰে নিৰ্ধাৰণ কৰা হয় এইটো প্ৰশ্ন আহিয়ে থাকে প্ৰায় তোমালোকে চাই যাবা ছাব্বিছ নম্বৰটো সুধিছে জীৱৰ জীৱনকালত আৰ্জিত চৰিত্ৰবিলাক তাৰ সতি সন্তৰি দিলে কিয় বংশানুক্ৰমিকভাৱে প্ৰৱাহ নঘটে সাতাইছ নম্বৰ প্ৰশ্নটো সুধিছে পোহৰৰ প্ৰতিসৰণৰ নিয়ম দুটা লিখা প্ৰতিফলনৰ নহয় আকৌ প্ৰতি শৰণৰ নিয়ম দুটা লিখিবলৈ কৈছে আঠাইছ নম্বৰটো কৈছে অৱতল দাপোনৰ দুটা ব্যৱহাৰ লিখা তোমালোকে অৱতল দাপোন আৰু লগতে উত্তল দাপোনৰ দুটা ব্যৱহাৰ চাই যাবা ঊনত্ৰিছ নম্বৰটো কৈছে মায়পীয়া কি ইয়াৰ দুটা সম্ভাৱ্য কাৰণ লিখিবলৈ কৈছে ত্ৰিছ নম্বৰ প্ৰশ্নটো সুধিছে ৰামধেনু গঠন কেনেদৰে হয় গতিকে ৰামধেনুটো তোমালোকৰ ছিলেবাছত পৰিছে তাৰ পিছৰখিনি যিহেতু নাই গতিকে ৰামধেনুৰ কথা সুধিবই চাই যাবা তাৰপৰা একত্ৰিছ নম্বৰ ছেকশ্যন চি লৈ আহিছোঁ তিনি নম্বৰৰ কুৱেশ্যন গোটেইকেইটা একত্ৰিছ নম্বৰটো সুধিছে উমসূত্ৰটো লিখিবলৈ কৈছে আৰু গাণিতভাৱে প্ৰকাশ কৰিবলৈ কৈছে বহুত ইজি কুৱেশ্যন দিছে সেইটো জানিবই লাগে নদী বান্ধৰ তিনিটা সুবিধা উল্লেখ কৰিবলৈ কৈছে আৰু তোমালোকৰ লগতে অসুবিধাও চাই যাবা আহিব সৰুকুশল ব্যৱহাৰ কৰিলে হোৱা অসুবিধা তিনিটা লিখিবলৈ কৈছে আৰু তোমালোকৰ লগতে সুবিধাও চাই যাবা তাৰ থাৰ্টি ফ'ৰ কুৱেশ্যনটো সুধিছে কপাৰ ছালফেটৰ ড্ৰবত লোৰ গজাল যদি ডুবাই দিয়া হয় ড্ৰবৰ বৰণ কিয় সলনি হয় আৰু লুৰ গজালটো কিয় মুগাবৰণীয়া হয় তাৰ লগত জড়িত ৰাসায়নিক বিজ্ঞাটো লিখিবলৈ কৈছে এক একে মাৰ্কছ আছে থ্ৰী মাৰ্কছ আছে প্ৰশ্নখিনি তোমালোকে নোট কৰি যাবা নহ'লে ভিডিঅ'টো চাই তোমালোকে লিখি ল'বা লিখিলেও কুৱেশ্যনখিনি যিখিনি নোৱাৰ সেইখিনি তোমালোকে কাৰোবাৰ হতে কৰাই ল'বা নহ'লে তোমালোকৰ পৰীক্ষাত এনেকুৱা কুৱেশ্যন আহি যাব যিহেতু টেষ্ট পেপাৰৰ পৰা পূৰা কমনটোৱে আৰু বেলেগ বেলেগ ডিষ্ট্ৰিকৰ তোমালোকৰ হাতত যদি টেষ্ট পেপাৰ আছে তেন্তে তোমালোকে মোক হোৱাটছআপ ইনষ্টাগ্ৰাম ফেচবুক য'তে তোমালোকে মোক দি দিবা মই ভিডিঅ' বনাই ডিছকাছ কৰিম তোমালোকৰ লগত তাৰ পঁয়ত্ৰিছ নম্বৰটো চোৱা ধাতুৰ কাৰ্বন কাৰ্বনেট আৰু ধাতুৰ হাইড্ৰজেন কাৰ্বনেটে এচিডৰ সৈতে বিক্ৰিয়া কৰিলে কি গেছ মুক্ত হয় এই গেছবিধক চূণপানীৰ মাজেৰে যদি যাবলৈ দিয়া হয় তেন্তে ৰাসায়নিক সমীকৰণটো কি হ'ব আমাক লিখিবলৈ কৈছে ছয়ত্ৰিছ নম্বৰটো সুধিছে দগ্ধকণ আৰু তাপযন কি উদাহৰণসহ বুজাই দিয়ে সাতত্ৰিছ নম্বৰটো সুধিছে নিউলেণ্ডছৰ অষ্ট্ৰক্ষত্ৰৰ তিনিটা সীমাবদ্ধতা লিখিবলৈ কৈছে আঠত্ৰিছ নম্বৰটো আমাক এটা নেপফনৰ চিত্ৰ আঁকিবলৈ কৈছে আৰু নেপনৰ গঠনটো আমাক লিখিবলৈ কৈছে তাৰ ঊনচল্লিছটো এটা চিত্ৰ আহিছে দীঘ মানে এপাহ ফুলৰ দীৰ্ঘ চেদ চিহ্নিত চিত্ৰ আঁকিবলৈ কৈছে তাৰ অংশসমূহ দেখুৱাই দিব লাগিব চিহ্নিত চিত্ৰ বুলি কোৱা মাত্ৰ আমি তাৰ অংশসমূহ দেখুৱাই দিব লাগিব তেতিয়াহে ফুল মাৰ্কচ পাম অকল চিত্ৰটো আঁকিলে নহ'ব চল্লিছ নম্বৰ এটা কুৱেশ্যন আহিছে মানে মেথছ আহিছে বিছ ডিগ্ৰী ছেলচিয়াছ উষ্ণতাত এক মিটাৰ দৈৰ্ঘ্য ধাতু তাঁৰডালৰ ৰোধ ছাব্বিছ উম যদি তাঁৰডালৰ ব্যাস জিৰ' পইণ্ট থ্ৰী মিলিমিটাৰ হয় তেন্তে সেই উষ্ণতাত ধাতুৰ ৰোধকতা কিমান হ'ব কুৱেশ্যনটো অংকটো তোমালোকৰ উদাহৰণৰ পৰা আহিছে গতিকে কিতাপৰ উদাহৰণ যদি চোৱা তেন্তে তোমালোকে এন্সাৰটো পাই যাবা তাৰ ফৰ্টি ওৱানটো উদাহৰণৰ পৰা আহিছে গতিকে ফৰ্টি ওৱানটো তোমালোকে মেথছটো চাই লোৱা ওঠৰ চেণ্টিমিটাৰ ফকাশ দৈঘৰ অৱতল দাপোন এখনৰ সন্মুখত সাতাইছ চেণ্টিমিটাৰ দূৰত্বত সাত চেণ্টিমিটাৰ আকাৰৰ বয়সতা ৰখা হৈছে দাপোনখনৰ পৰা কিমান দূৰত্বত পৰ্দা এখন ৰাখিলে স্পষ্ট প্ৰতিবিম্ব পোৱা যাব প্ৰতিবিম্বৰ আকাৰ আৰু প্ৰকৃতি নিৰ্ণয় কৰা গতিকে এইটো পোহৰৰ প্ৰতিফলনৰ প্ৰতিখন লেচনটোৰ পৰা আহিছে তোমালোকে কুৱেশ্যনটো তাত পাই যাবা বিয়াল্লিছটো সুধিছে এটা বৈদ্যুতিক মটৰৰ মূল নীতি আৰু কাৰ্যপ্ৰণালী বনানা বৰ্ণনা কৰা গতিকে বৈদ্যুতিক মটৰৰ এটা মূল নীতি আৰু কাৰ্যপ্ৰণালী তোমালোকে চাই যাবা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনটো তাৰপৰা তিয়াল্লিছটো সুধিছে এটা পৰিস্থিতি অন্তত কেনেদৰে শক্তিৰ প্ৰবাহ হয় বুজাই লিখা তাত যিহেতু চাৰি নম্বৰ আছে গতিকে দুই নম্বৰ তোমালোকে প্ৰত্যেকটো শক্তিস্তৰৰ বিষয়ে লিখিবা আৰু দুই নম্বৰ তোমালোকে চিত্ৰত ৰাখিব লাগিব তেতিয়াহে তোমালোকে চাৰি নম্বৰ হ'বা ঠিক আছে গতিকে এইখিনি এইখনে শিৱসাগৰ ডিষ্ট্ৰিক্টৰ তেজ পেপাৰ বাকী মেথছৰখনো মই লৈ আহিম বেলেগ ডিষ্ট্ৰিক্টত তোমালোকৰ ওচৰত আছে যদি মোক দি দিবা ভিডিঅ'টো ভাল লাগিল যদি লাইক কৰিবা আৰু মোক কমেণ্ট কৰি জনাবা যে আৰু কি কি ছাবজেক্টত তোমালোকৰ পেপাৰ লাগে বাকী লগৰখিনিৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ জয় হিন্দ জয় অসমোম